যোগালী আজমল সাহেবে এটা কথা কৈছে যে চামগুৰি সমষ্টিত ধৰ্ম নিৰপেক্ষ শক্তিক ভোট দিব লাগে, ভতিজাক ভোট দিব লাগে, তেনেকে ইঙ্গিত এটা দিছে। চাওক, আজি আমি চামগুৰি সমষ্টিত আজি বিগত 15-20 বছৰ ধৰি আমি দলৰ লগত লাগি আছোঁ। দলৰ লগত লাগি থাকি যিমান অত্যাচাৰিত অপমানিত হৈছোঁ, এই একমাত্ৰ ৰকিবুল হুছেইন কংগ্ৰেছৰ অত্যাচাৰিততহে আমি UDF কৰিছোঁ। আজি আজমল চাহাবে ইনডাইৰেক্টলি তেখেতৰ কথাহে সমৰ্থন কৰিব দিছে। আমি সেই কথা আমি কৰ্মীসকলৰ লগত আলোচনা কৰিছোঁ, কোনো কৰ্মীসকলে এই কথা মানি ল'বলৈ বাধ্য হোৱা নাই। আমি গোটেই সমষ্টি গোটেই সকলোতে আমি কৰ্মীৰ লগত মত বিনিময় কৰি আমি এটা সিদ্ধান্তত উপনীত হৈছোঁ। এইবাৰ উপনিৰ্বাচনত চামগুৰি যিহেতু চৰকাৰ BJP চৰকাৰ চলিয়ে আছে, উপনিৰ্বাচনত চামগুৰি সমষ্টিত উন্নয়নৰ খাতিৰত আৰু এজন দক্ষতা সম্পন্ন ব্যক্তি দীপ্তি ৰঞ্জন শৰ্মা, মই ভাবোঁ এই যিকেইজন প্ৰাৰ্থী আছে এই প্ৰাৰ্থীসকলৰ ভিতৰত তেখেত একমাত্ৰ দক্ষতা সম্পন্ন ইয়াৰ শক্তিশালী প্ৰাৰ্থী। আৰু সেইজনক যদি আমি জিকুৱাই দিছপুৰত পঠাব পাৰোঁ, হয়তো আশা কৰিব পাৰে তেখেত এজন মন্ত্ৰী হিচাপেও আমি পাব পাৰোঁ চামগুৰিৰ পৰা। সেই বৃহৎ উন্নয়নৰ খাতিৰত বৃহৎ ছাত্ৰ আগত ৰাখি আমি এইবাৰ তেখেতক সমৰ্থন কৰিছোঁ। আমি আজি 25টা বছৰ ধৰি AIUDFৰ নেতৃত্ব দি আহি আছোঁ আৰু আমি বিগত এই 25টা বছৰ আমি এটা আমাৰ যিটো চামগুৰি সমষ্টি ৰকিবুল হুছেইন চাহাব তেখেতে আমাক আজি 25টা বছৰ ধৰি আমাৰ কৰ্মীবিলাকত বিভিন্ন ধৰণে অত্যাচাৰ কৰি আহি আছে। আৰু আমাৰ ইলেকশ্যনৰ পিছত আমি মানে নিজৰ অধিকাৰটো সাব্যস্ত কৰাৰ ক্ষেত্ৰত আমি যেতিয়া ভোট দিওঁ, তেতিয়া ভোটৰ পিছত আমাৰ কৰ্মীবিলাকৰ ঘৰ ভাঙি লৈ যায়, টিনপাত কাটি লৈ যায়, ধান কাটি লৈ আহে, কল উঠাই লৈ যায়। আৰু সেই হিচাপে আমি বহুত 25টা বছৰ আমি বহুত অত্যাচাৰৰ ভিতৰত আমি সংগঠনটো চলাই আছোঁ। আৰু সেই ক্ষেত্ৰত আজি আমাৰ সুপ্ৰিমো বদৰুদ্দিন আজমল কাশ্মীৰ চাহাবে ভতিজা বুলি কোৱাত আমি আমি বহুত মৰ্মাহিত হৈছোঁ। ইমান দুখ পাই এতিয়া আমি এই উপনিৰ্বাচনত এই অত্যাচাৰৰ বিৰুদ্ধে আমি এটা সবল আৰু শক্তিশালী এজন উন্নয়নৰ দিশত আগবাঢ়ি আমি আমাৰ কাম কৰিবৰ কাৰণে আমি এজন প্ৰাৰ্থীক সিদ্ধান্ত কৰিছোঁ। আমাক আমাৰ বুঢ়াৰবিলাকে আমাৰ বুঢ়াৰবিলাকক আমি স্বতঃস্ফূৰ্তভাৱে বুজাই আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে 13 তাৰিখে আমি দীপ্তিৰঞ্জন শৰ্মাক বিপুল বুৰত জয়যুক্ত কৰাই দিছপুৰত পাঠাম। আমি দীপ্তিৰঞ্জন শৰ্মাটো BJP কেন্দিডেট, এইটো আমি কথাই কৈ দিলোঁ যে আমি এইবাৰ তেখেতক শক্তিশালী ৰূপত আমি চবেই স্বতঃস্ফূৰ্ত মাইনৰিটিৰ মানুহ সব ওলাই আহিছোঁ, তেখেতক বিপুলভাৱে আমি জয়যুক্ত কৰাই ৰেকৰ্ড বুৰত জয়যুক্ত কৰাই দিছপুৰত। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।